লগনো কলিকো তেওঁ যে নহ'ল কোৱা লগনো কলিকো তেওঁ যে নহ'ল কোৱা। নমস্কাৰ, দীক্ষিতাছ ক্ৰিয়েশ্যন এণ্ড ফান ইউটিউব চেনেলটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ এটি নতুন ভিডিঅ' লৈ আহিছোঁ আৰু আজিৰ ভিডিঅ'টো অইন দিনাখনৰ ভিডিঅ'তকৈ অকণমান ব্যতিক্ৰম। তেন্তে চাওঁ আহক আজিনো আমি কি ব্যতিক্ৰম কৰিলোঁ। কানে কানে মনৰ বাতৰি আনে মলয়াই কানে কানে মনৰ বাতৰি আনে। আপোনালোকে ইমান সময় মোৰ মাতটো শুনি শুনি চাগে ব'ৰ হৈ গৈছে নহয় জানো? ঠিক আছে, অকল মোৰ মাতটো শুনি ব'ৰ হ'ব নালাগে, এইবাৰ ব'ৰ হ'ব বুলি মই আৰু মানুহ গোটাই লওঁ। আহক তেন্তে। কি কৰিছা? এনেই আছো। কি কৰিছা? কি কৰিছা মোবাইলটো লৈ? কৰিছোঁ আৰু কিবা এটা কথা এটা ভাবিছোঁ। কি গান গাওঁ বোলা। কাম নাই আৰু বোলা একো নহয়। গৰমত কোনে গান গায়? গৰম হ'ল কি হ'ল? গৰমত মানুহে গান নাগায় নেকি? বোলা। এই ভৰ দুপৰীয়া সন্ধিয়াৰ মানুহে গান নাগায় আৰু। ৰাতি বোলে ৰাতি হ'ল, ৰাতিপুৱা বোলে ৰাতিপুৱা, দুপৰীয়া বোলে কেতিয়া গাম? ব'লাচোন গাওঁ। মই নাজানোৱে গান গাব। কি গান গাব? আৰে জানা নাজানাৰ লগত কি কথা? মই কি জানো? এনেই গাওঁ আৰু ব'লা নাযাওঁ। নাগাওঁ। তুমি কোৱা, মই ভিডিঅ' কৰিম বোলা। মই ভিডিঅ' কৰিম ব'লা, দেউতাক লগ ধৰোঁগে। দেউতাক পতাব লাগিব ব'লা। তোমালোকে গাবা, মই চাই থাকিম, শুনি থাকিম বোলা। বোলা দেউতাক পতাব ব'লা ব'লা। মই নাগাওঁ কিন্তু দেই। ব'লা একো নহয়। বিপ্লৱী গণশিল্পী বিষ্ণু ৰাভাদেৱৰ আজি মৃত্যু দিৱস। তেখেতৰ এই মৃত্যু দিৱসত তেখেতলৈ শ্ৰদ্ধাঞ্জলি জনাই আমি কেইটিমান গীত এনেই ঘৰতে আওৰাইছোঁ আৰু ভাবিলোঁ ৰেকৰ্ডিং কৰি থওঁ আৰু আপোনালোককো শুনাওঁ। কেনে পাই জনাবচোন বাৰু শুনি। এইখিনিতে আৰু এটা কথা কৈ থওঁ, আমি কোনোৱে প্ৰফেশ্যনেল ছিংগাৰ নহয়। কেতিয়াবা মন ভাল লগাবলৈ এনেকৈ আমি ঘৰতে বহি গান গাওঁ আৰু এইবাৰো সেই তাকে কৰিলোঁ। ভুল ক্ৰুটি বহুত ৰৈ গৈছে, সেইবোৰ ক্ষমা কৰি দি ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ আৰু ভিডিঅ'টো শেষলৈ চাব। কমেণ্টৰ জৰিয়তে আপোনালোকৰ মতামতসমূহ আমাক জনাব আৰু ভুল ক্ৰুটিবোৰো আঙুলিয়াই দিব। কথা মালিতাৰ গন্ধ লাগি ফুলৰ সপোন ভাগেনে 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 তোৰ ফুলৰ সপোন ভাগেনে তোৰ ফুলৰ সপোন ভাগেনে পুতি যাৰো পালিনা
জোৰ কৰিবা জোৰ কৰিবা জোৰ কৰিবা জোৰ কৰিবা ও মোৰ পশ্চিমৰ মলয়াবা ও মোৰ পশ্চিমৰ মলয়াবা উতি জাৰু পাৰিনা দেখি তোৰ হুলাপা মোৰ মাৰে নিতা শুনি তোৰ মৃদু সুৰ শিয়ৰি উঠে মোৰ গান শিয়ৰি উঠে মোৰ গান উতি জাৰু পাৰিনা লুই তোৰ বুকুৰে ধৰ নাচি কৰে তলমল গান বন কলকল তুলে সুমধুৰা ৰাগ তুলে সুমধুৰা ৰাগ উতি জাৰু পাৰিনা উতি জাৰু পাৰিনা আজলি ছোৱালী নানা ফুলে তুলি আনিলো আচল ভৰা সজাই ফুলেৰে অতি যতনেৰে বঢ়ালো বৰণ সৰা সজাই ফুলেৰে অতি যতনেৰে বঢ়ালো বৰণ সৰা আজলি ছোৱালী নানা ফুলে তুলি আনিলো আচল ভৰা ফুলকুৰিৰ ৰস চুমিলো পলাই ভোমোৰা ফুলকুৰিৰ ৰস চুমিলো ভাল লগা কামবোৰ কেতিয়াবা এনেকেই কৰি পেলাওঁ, বৰ বিশেষ ভাবি নাথাকোঁ। আচলতে সৰুৰ পৰা এনেকুৱা এটা পৰিৱেশ পাই আহিছোঁ। এইবাৰ কৰোণা অতিমাৰীয়ে আমাক বাধ্য কৰাইছে এনেকৈ ঘৰতে সোমাই থাকিবলৈ। উপায় নাই, আমি পৰিস্থিতিৰ দাস যিহেতু। আপোনালোকে কেনে পালে নাজানো, মোৰ কামটো কৰি খুব ভাল লাগিছিল। এনেকৈ গাই কেতিয়াবা খুব ভাল লাগে। তাল মানৰ কথা নাই, মাত্ৰ মন ভাল লগা বুলি গাইছিলোঁ। নিশ্চয় ভিডিঅ'টো আপোনালোকে উপভোগ কৰিছে। আজিলৈ আহিছোঁ, ধন্যবাদ।